ঠেলাখনে তেওঁৰ একমাত্ৰ সম্বল, ঠেলাখনে তেওঁৰ জীৱন জীৱিকা। কিন্তু এতিয়া আৰু তেওঁ ঠেলা নচলায়, তেওঁ এতিয়া চলাব 16 লাখ টকীয়া বিলাসী বাহন। হয়, ক'ব খুজিছো পাঠশালাৰ মফিজ আলীৰ কথা। হঠাৎ সৌভাগ্যৰ দুৱাৰ মুকলি হ'ল ঠেলা চালক মফিজৰ। লটাৰীত টিকট ক্ৰয় কৰিছিল মফিজ আলীয়ে, আৰু তাৰ পাছতেই মফিজৰ ঘৰলৈ আহিল বগা ৰঙৰ এখন 16 লাখ টকীয়া বিলাসী বাহন। আজি কেনেকুৱা লাগিছে এই প্ৰথম পুৰস্কাৰটো? ভাল লাগিছে, ভাল লাগিছে। 5টা বাট বিক্ৰী কৰা হৈছে, এটা বই আৰু বাকীকেইটাৰ বাকীকেইটা আছে, তাতে এটা পাতি মোৰ ভাল লাগিছে। সেইটো কাৰণে আমি যিটো উদ্দেশ্য লৈ কৰিছোঁ আপোনাৰ এই লটাৰী খেলাখন, যে দুখীয়া মানুহে পাওক, তেওঁৰ ঘৰটো মানে বনাওক, তেওঁ ল'ৰা ছোৱালীৰ কাৰণে ভৱিষ্যতে পঢ়াৰ কাৰণে কিছু ধন সঞ্চয় কৰক, যাতে ইয়াৰ দ্বাৰাই বাকী ৰৈ যোৱা টিকটৰ পৰাই সৌভাগ্যৱান ৰূপে বিবেচিত হ'ল মফিজ আলী, আৰু ঘৰলৈ আহিল টাটাৰ এইখন বিলাসী বাহন। সঁচাই ভাগ্যৰ চকৰি কেতিয়া কেনেকৈ ঘূৰে কোনেও নাজানে। মফিজলৈ অভিনন্দন সকলোৰে। বজালীৰ পৰা জিন্তুল তালুকদাৰ, প্ৰাগ নিউজ।